নমস্কাৰ আপুনি চাই আছে ফাইনেল ৰিপৰ্ট ষ্টুডিঅ'ত মই পুবালী শৰ্মা প্ৰথমে লিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ মহানগৰীত আচু নেতাক আক্ৰমণ কৰিছে দুৰ্বৃত্তৰ দলে দুৰ্বৃত্তৰ আক্ৰমণত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে আচুৰ নেতাজন আক্ৰমণৰ বলি হৈছে কাহিলীপাৰাৰ আচুৰ উপদেষ্টা দিব্যজ্যোতি বৰ্মন কাহিলীপাৰাৰ টেণ্ট এপি বি এনৰ সমীপত এই ঘটনা সংঘটিত হৈছে হায়াত হাস্পতালৰ আই চি ইউ এই মুহূৰ্তত চিকিৎসাধীন অৱস্থাত আছে দিব্যজ্যোতি বৰ্ম নামৰ এগৰাকী আচুৰ নেতা তিনিজনীয়া দুৰ্বৃত্তৰ দলে দিব্যজ্যোতিক আক্ৰমণ কৰিছে বুলি জানিব পৰা গৈছে ঘৰলৈ খোজকাঢ়ি গৈ আছিল দিব্যজ্যোতি আৰু প্ৰথমে তৰ্কাতৰ্কিত লিপ্ত হৈছিল তাৰ পাছত ইটাৰে আক্ৰমণ কৰা হৈছে দিব্যজ্যোতিক ঘটনা সন্দৰ্ভত ইতিমধ্যে ভগততপুৰ থানাত এজাহাৰ দাখিল কৰিছে দিব্যজ্যোতিৰ পৰিয়ালে এক চাঞ্চলকৰ ঘটনা সংঘটিত হৈছে মহানগৰীত কাহিলীপাৰ যি টেণ্ট এ পি বি এন টেণ্ট এ পি বি এনৰ সমীপতেই আছু নেতা এগৰাকীক আক্ৰমণ কৰিছে তিনিজনীয়া দুৰ্বৃত্তৰ দলে কিন্তু এই পৰ্যন্ত সেই দুৰ্বৃত্ত দলটোক বিচাৰি উলিয়াবলৈ সক্ষম হোৱা নাই আৰক্ষীয়ে প্ৰথমে তৰ্কাতৰ্কিত লিপ্ত হৈছিল সেই আছু নেতাজনৰ সৈতে আৰু পৰৱৰ্তী সময়ত ইটাৰে আক্ৰমণ কৰা বুলি জানিব পৰা গৈছে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে দ্বীপ্যজ্যোতি বৰবদেৱৰ আচুৰ নেতাগৰাকী আৰু সম্প্ৰতি হায়াত হাস্পতালত তেওঁ চিকিৎসাধীন অৱস্থাত আছে বুলি জানিব পৰা গৈছে সংকটজনক অৱস্থাত আই চি ইউত তেওঁক চিকিৎসাধীন অৱস্থাত ৰখা হৈছে বুলি জানিব পৰা গৈছে আৰু কিহৰ বাবে আচুৰ নেতাগৰাকীৰ সৈতে তেওঁলোক তৰ্কত লিপ্ত হৈছিল সেই সন্দৰ্ভত এই পৰ্যন্ত কোনো ধৰণৰ সবিশেষ তথ্য আহি পৰা নাই কিন্তু সন্ধিয়াৰ ভাগত ঘটা এই ঘটনাই তীব্ৰ চাঞ্চলৰ সৃষ্টি কৰিছে ভগদত্তপুৰ থানাত ইতিমধ্যে পৰিয়ালে এজাহাৰ দাখিল কৰিছে কিন্তু এই পৰ্যন্ত আক্ৰমণকাৰীক কৰায়ত্ব কৰিবলৈ যুঁজি আছে হায়াতজ্যোতি বৰ প্ৰ কৰা হৈছে আচুৰ নেতাগৰাকীক তেওঁ মূৰত গুৰুতৰভাৱে আঘাত পাইছে আই চি ইউত বৰ্তমান তেওঁক ভৰ্তি কৰি ৰখা হৈছে আই চি ইউত তেওঁৰ চিকিৎসা চলি আছে হায়াত হাস্পতালত তেওঁ চিকিৎসাধীন অৱস্থাত আছে আৰু সন্ধিয়াৰ ভাগত যি ঘটনা সংঘটিত হৈছে সেয়া টেণ্ট এ পি বি এলৰ নিচেই সমীপতেই সংঘটিত হৈছে টেণ্ট এ পি বি এলৰ সমীপত সংঘটিত এই ঘটনাক লৈ এতিয়া চাঞ্চলৰ সৃষ্টি হৈছে তিনিজনকৈ দুৰ্বৃত্ত আছিল আৰু সেই তিনিওজন দুৰ্বৃত্তই একেলগে প্ৰসাৰ কৰিছিল এইগৰাকী আচু নেতা কাহিলীপাৰ আচুৰ উপদেষ্টা আছিল দিব্যজ্যোতি বৰ্ম নামৰ এইগৰাকী যুৱ নেতা আৰু এই যুৱ নেতাগৰাকীক কোনে আক্ৰমণ কৰিলে সেই সন্দৰ্ভত অহা নাই কোনো ধৰণৰ সবিশেষ তথ্য কিন্তু কিহৰ বাবে আক্ৰমণ কৰা হৈছে সেই সন্দৰ্ভতো কোনো ধৰণৰ তথ্য এই পৰ্যন্ত আহি পৰা নাই আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে বুলি জানিব পৰা গৈছে ভগদতপুৰ থানাত এজাহাৰ দাখিল কৰা হৈছে সমগ্ৰ ঘটনা সন্দৰ্ভত আৰু বৰ্তমান জীৱন মৃত্যুৰে আই চি ইউ যুঁজি আছে এইগৰাকী আচু নেতাই কালি নিশা প্ৰায় এঘাৰ বাজি পঞ্চল্লিছমান বজাত দিব্যজ্যোতি বৰ্মন কাহিলী বা ছাত্ৰ সন্থাৰ এগৰাকী উপদেষ্টা হয় তেখেতক কেইজনমান মানে আপোনাৰ ডেকা যুৱক যুৱকে আহি পিনে আপোনাৰ দুৰ্বৃত্তই আপোনাৰ বিশেষভাৱে মানে আঘাত কৰে তেখেতক কি কাৰণে তেওঁলোকক তেওঁলোকে আঘাত কৰিলে সেই কথা এতিয়ালৈকে মানে আমি জানিব পৰা নাই বৰ্তমান দিব্যজ্যোতি মেধি আই চি ইউ অঁ দিব্যজ্যোতি বৰ্মন চৰি ক্ষমা কৰিব দিবজ্যোতি বৰ্মন আই চি ইউত ভৰ্তি হৈছে এতিয়া আই চি ইউৰ পৰা অলপ তেওঁ সুস্থ অৱস্থাত আহিলেহে আমি এতিয়া গম পাম যে সত্যটো কি মানে তেনেকুৱা বিশেষটো আগতে তেনেকুৱা একো শত্ৰুতা নাছিল তেখেতৰ কাৰো লগত একো শত্ৰুতা নাই তেখেত মানে কাৰো লগত তেনেকুৱা মানে কাজিয়া স্বভাৱ কৰা মানুহ বেকি নহয়েই কিন্তু কোন দুৰ্বৃত্ত আহি পিনে তেখেতক এনেকৈ মানে প্ৰভাৱ পৰিলে এনে গম পোৱাত মানে চাৰি পাঁচজনীয়া দল এটা মানে তেখেতক প্ৰভাৱ আঘাত কৰা বুলি গম পোৱা গৈছে কিন্তু এতিয়া চিনাক্ত কৰিব পৰা নাই যে এই মানুহকেইজন কোন হয় আমাৰ কল্যাণী সাগৰৰ তেওঁ আমাৰ হেৰি স্থানীয় যুৱক তেওঁ এই ঘটনাটো গম পাই আমি খুব মৰ্মাহিত আৰু আমাৰ বিশেষকৈ আমি প্ৰশাসন আৰু পুলিচ প্ৰশাসনৰ ওচৰত আমি আচৰিত হৈছোঁ যে দিছপুৰতে লাগি থকা দিছপুৰৰ পৰা ডেৰ কিলোমিটাৰ দূৰৈত এজন ল'ৰাক কালি ৰাতি চাৰি পাঁচজনীয়া দুৰ্বৃত্ত দল এটাই পিছৰ পৰা ৰ'দেৰে মাৰিছে আগফালৰ পৰা ঘুচিয়াইছে পেলাই থৈ গৈছে তথাপি মানে কোনো গম নাপায় আৰু পুলিচৰ ভূমিকাক লৈও আমি অসন্তুষ্টি এই ওচৰতে হেৰিত এনেকুৱা এটা ঘটনা হৈ যায় আজি পুলিচৰ ভূমিকা তেওঁলোকেও এতিয়ালৈকে কোনো সোধ পোছাই কৰি আছে মানুহ কোনো এটা ধৰ কাকো ছাছপেক্টেড তেওঁলোকে ওলাবই পৰা নাই আৰু এইটো অৱস্থা যদি আজি এজন ডেকা ল'ৰা উদীয়মান যুৱকৰ লগত হয় ৰাতি বিয়লি এতিয়া ছোৱালী মাইকী মানুহ ওলোৱা দিগদাৰিয়ে হৈ যাব গতিকে আমি গুৱাহাটীত থকা আৰু পুলিচ প্ৰটেকশ্যন বা কিবা প্ৰশাসন আছে বুলি মানে মানুহে ভাবিবলৈ দিগদাৰী হ'ব গতিকে কাইলৈ আমি এনেও কল্যাণীসাগৰ উন্নয়ন সমিতিয়ে আমি থানালৈ যাম আমি ৰিপ'ৰ্ট দিম আৰু যদি এইটো উচিত ব্যৱস্থা নহয় কালি পৰহিৰ ভিতৰত আমি এটা ইয়াত আন্দোলনে গঢ়ি তুলিম কাৰণ একদম এইখিনি এৰিয়াত মানে কি আপোনাৰ চোৰৰ পৰা আদি কৰি চেইন চোৰৰ পৰা আদি কৰি মানে আপোনাৰ টিঘিল ঘিণীৰ ল'ৰাৰ বহুত আৰু আমি পুলিচৰ তাত দেখোঁ তেওঁলোকৰ কোনো এক্টিভি এক্টিভিটিয়ে নাই হেৰি আৰু একদম মুখ্যমন্ত্ৰী তেওঁলোকৰ মাকৰ ঘৰৰ ছাইডতে তাৰ পৰা তেওঁ মুখ্যমন্ত্ৰী দেৱৰ মাক য'ত থাকে সেইটো আমাৰ এৰিয়াৰ পৰা হাৰ্ডলি সেইখিনি ধৰক আমাক তিনিশ মিটাৰ বা চাৰিশ মিটাৰ হ'ব তাৰ ওচৰতে এই ঘটনাটো তাৰ পাছতো পুলিচ প্ৰশাসনৰ কোনো মানে ইনিচিয়েটিভ নাই গৈ পেলাই সুধিছে মেলিছে সেয়ে চলি আছে গতিকে আমি আছোঁ আৰু আমাৰ লগত যিখিনি আমাৰ স্থানীয় আমাৰ আমাৰ সংঘ আছে হেৰি আছে আমি গতিকে আমি পুলিচ থানাতো কাইলৈও যাম আৰু যদি দুইদিন তিনিদিনৰ ভিতৰত আমি চাই লওঁ যদি একো এটা ইয়াত ওলাব নোৱাৰে তেন্তে আমি তীৱতৰ এটা আন্দোলন ইয়াত গঢ়ি তোলোঁ আৰু শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছে মহানগৰী তেনেদৰে বৃদ্ধি পাবলৈ ধৰিছে অপৰাধজনিত যিসমূহ ঘটনা সেই ঘটনা বৃদ্ধি পাবলৈ ধৰিছে এই সন্দৰ্ভত আজি যি ঘটনা সংঘটিত হ'ল এয়াও এক অন্যতম আছিল এই ঘটনা সন্দৰ্ভত সবিশেষ জানিবলৈ আমি ফোনযোগে সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক প্ৰিয়ব্ৰত গগৈৰ সৈতে প্ৰিয়ব্ৰত আজি এগৰাকী আছো নেতা আক্ৰমণৰ বলি হৈছে তিনিজনকৈ দুৰ্বৃত্তই যিহেতুকে তেওঁক আক্ৰমণ চলাইছিল সেই আক্ৰমণকাৰীৰ বিষয়ে কিবা শুংসূত্ৰ লাভ কৰিছে নেকি আৰক্ষীয়ে

মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কাহিনী পৰা যিটো ঘৰ আছে সেই ঘৰৰ প্ৰায় এশ বা দুশ মিটাৰ নিলগতে এই ঘটনাটো সংঘটিত হৈছে গতিকে এই স্থানত এটা চি চি টিভি আছে হয় কিন্তু চি চি টিভিটো স্থানীয় যিসমূহ লোক আছে তেওঁলোকে কোৱা মতে দীৰ্ঘদিন ধৰি ধৰি বিকল হৈ আছে যাৰ ফলত বৰ্তমানলৈকে আৰক্ষীয়ে কোনো ধৰণৰ কু হ্ৰাস কৰিব পৰা নাই যিহেতু তিনিজনকৈ ব্যক্তি এই স্থানত উপস্থিত আছিল বা তেওঁক আঘাত কৰিছিল বুলি ইতিমধ্যে জানিবলৈ পৰা গৈছে কিন্তু কোন তিনিজন ব্যক্তিয়ে আচলতে তেওঁ কেনেধৰণৰ আহিছিল বা কিয় কাৰণে আক্ৰমণ কৰিছিল আক্ৰমণ কৰি কোন দিশে গতি কৰিলে সেই সমগ্ৰ কথাবোৰ কোনো কোন নাই আৰক্ষীৰ হাতত আৰু এটা কথা চাবলৈ চাবলগীয়া হৈছে যে তেওঁ হয়তো এজনে ধৰিছে আৰু দুজনে পিটিছে এনেধৰণৰ হব পাৰে কাৰণ তেওঁ ডক্টৰে আহ যি মতে কৈছে যে তেওঁৰ মূৰত হয়তো লোহাই আঘাত কৰা হৈছে মুহৰ পাছ পাছৰ অংশত হয়তো লোৱাৰ আঘাত কৰা হৈছে আৰু সন্মুখৰ ভাগত মুখৰ আহ অৰ্থাৎ মুখ মন দলত হয়তো ইটাই আঘাত কৰা হৈছে এনেধৰণে বুলি ডক্তৰে সন্দেহ কৰিছে যিহেতু চৌত্ৰিছ বছৰীয়া দিব্যজ্যোতি বৰ্মন কাহিলিৰ পৰা আহ আছো উপদেষ্টা হিচাপে কাৰ্যনিৰ্বাহ কৰি আছিল আৰু অন্য দিনাৰ দৰে কালি দিনটোতো প্ৰায় চাৰে এঘাৰ বজাত তেওঁ ঘৰত উঠি গতি কৰি আছিল আৰু সেই সময়তে এনেধৰণৰ ঘটনা সংঘটিত হৈছে আৰু আমি তেওঁলোকৰ আত্মীয় বা বন্ধুবৰ্গৰ সৈতে কথা বতৰা কৰিবলৈ মতামত গ্ৰহণ কৰিবলৈ চেষ্টা কৰিছিলো আৰু সেই সময়ত জানিবলৈ পাইছিল যে তেওঁ বিগত সময়ত বিগত দিনবোৰত কোনো ধৰণৰ কাজিয়া পইচা বা কোনো ব্যক্তিৰ সৈতে ঘৰখন আছিল বা এনেধৰণৰ কোনো আহ দুৰ্ঘটনাৰে হওক বা অন্য ধৰণৰ কোনো তৰ্কাতৰি লিপ্ত হোৱা নাছিল কিন্তু কালিৰ দিনটোত দেখিবলৈ পোৱা গৈছিল যে আহ যি প্ৰাথমিক আহ প্ৰাথমিক কথাবোৰত পোহৰলৈ আহিছে যে এই যুৱকৰ তাৰ পাছতে আঘাত কৰিছিল বুলি জানিব পৰা গৈছে বৰ্তমান সময়তো হায় হস্পিটেলৰ আই চি ইউত আহ জীৱন মৃত্যুৰ সৈতে এক পুনৰ যুঁজ কৰি আছে বুলি কব লাগিব আহ দিব্যজ্যোতি বৰ্মনে আৰু আহ লক্ষণীয় হব আচলতে কাইলৈ দিনটো বৰ্তমানলৈকেতো আহ প্ৰায় চৌবিশ ঘণ্টা উকলি গৈছে আৰু কাইলৈ দিনটোতো যদি কোন নাই বা তদন্ত ক্ষিপ্রত করে নতুলে স্থানীয় ব্যক্তি সকলে হোক বা কালিলি পাহাড়ে আসুর তরফের হোক এক প্রকার হকিয়ানি প্রদান করেছে যে কাইলৈ দিন যদি ধরনের অগ্রগতি নহয় ঘটনা আমাক তদন্ত প্রক্রিয়া যদি অগ্রগতি নহয় তেন কাইলের দিনটির পছত আসলে আহ প্রতিবাদমুখর হয়ে তেওঁলোকে বলে জানি আর যেহেতু ব্যক্তিজন বর্তমান সংকটজনক অবস্থা আছে গতি সম্ভাব আত্মীয় আছে নিশ্চয়কৈ কিছু মৰ্মাহত হৈ আছে বা কিছু আৱেগিক হৈ আছে বৰ্তমান সময়ত কিন্তু কাইলৈ বা পৰহিলৈ দিনটোত যদি দিব্যজ্যোতি বৰ্মনৰ সেই তিনিজন যি অভিযুক্ত আচলতে যি তিনিজনে তেওঁ আক্রমণ করলে বা এনে ধরনের অবস্থা এটা আনি দিলে গতি যদি করাত্তে আরক্ষীর হাতত যদি কোনো তথ্য আহি নপরে কাইলে বা পড়লে দিন ভয়ঙ্কর প্রতিবাদের সম্মুখীন হব পাবে সম্ভাবনা প্রকট হয়ে গেছে আর একটা কথা দীর্ঘদিন ধরে যে গুৱাহাটী মহানগরীখ বিভিন্ন ধরনের এ ধরনের ঘটনা সংঘটিত হয়েছে করবা যদি আহ ফেন চুরি করা দেখতে পাওয়া গেছে করবাত আকু মহিলার উপর নির্যাতন আহ ঠিক তেনেদৰে মৃতদেহ উদ্ধাৰ ইত্যাদি ধৰণৰ ঘটনাসমূহ সংঘটিত হৈ থকা দেখিবলৈ পোৱা গৈছে কিন্তু তাৰ পাছতো আচলতে আৰক্ষী কিয় হস্তম নহব আহ যি আৰক্ষী বিভাগ আছে প্ৰশাসন আছে কিয় হস্তম হৈ উঠা নাই বিভিন্ন স্থানত তেওঁ জীৱন মৃত্যুৰ সৈতে যুঁজি আছে আৰু খুব এটা আচলতে নিৰাপদ অঞ্চল বুলিয়েই কব লাগিব কিয়নো সমীপতে আছিল টেণ্ট এ পি পি এন বা মুখ্যমন্ত্ৰীৰ বাসগৃহ আছিল সমীপতে কিন্তু মুখ্যমন্ত্ৰীৰ বাসগৃহৰ সমীপতে হওক বা টেণ্ট এ পি পি এনৰ সমীপতে হওক এই ঘটনা সংঘটিত হৈছে এক অপৰাধমূলক ঘটনা বুলি ক'ব লাগিব কিন্তু এই পৰ্যন্ত আৰক্ষীয়ে কোনো ধৰণৰ সু সূত্ৰ লাভ কৰিবলৈ সক্ষম হোৱা নাই কোনো ধৰণৰ ক্লু বিচাৰি পোৱা নাই কোনে তেওঁক আক্ৰমণ কৰিলে বা কিহৰ বাবে তেওঁলোক তৰ্কাতৰ্কিত লিপ্ত হৈছিল এই সন্দৰ্ভত কোনো ধৰণৰ সবিশেষ তথ্য এই পৰ্যন্ত আহি পোৱা নাই আৰু কাইলৈৰ ভাগত যদিহে কোনো ধৰণৰ দুৰ্বৃত্তক আৰক্ষীয়ে কৰায়ত্ব কৰিব নোৱাৰে তেতিয়াহ'লে আছু কৰ্তৃপক্ষৰ তৰফৰ পৰা এক প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা হ'ব বুলি হুংকাৰ প্ৰদান কৰা পৰিলক্ষিত হৈছে মহানগৰী কিলাৰ হাইৱেত প্ৰাণ গল আৰু এজন লোকৰ তীব্ৰবেগী বাহনে খুন্দিয়াই থৈ যায় লোকজনক সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ তেতিলীয়াত এই ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে ৰাষ্ট্ৰীয় ঘাইপথ পাৰ হ'বলৈ খোজোতেই দুৰ্ঘটনাত পতিত হৈছে এজন লোক জালুকবাৰীৰ পৰা গড়চুক অভিমুখী পথত এই দুৰ্ঘটনা সংঘটিত হৈছে আৰু দুৰ্ঘটনাটো সংঘটিত কৰিয়েই ঘটনাস্থলীৰ পৰা পলায়ন কৰিছে বাহনসহ চালকজনে বৰ্তমানলৈও পোহৰলৈ অহা নাই লোকজনৰ পৰিচয় যেহেতুকে এজন লোক নিহত হয়েছে এই দুর্ঘটনাত কিন্তু সেই লোকজন কোন এই পর্যন্ত চিনাক্ত করে উলিয়াব নাই লোকজন মরণোত্তর পরীক্ষার গুৱাহাটী মেডিকেল কলেজ হাসপাতাল প্রেরণ করা হয়েছে আরক্ষী ঘটনাস্থলীত উপস্থিত হয়েছিল আরক্ষীর তৎপরতাত লোকজনক উদ্ধার করে জিএম সি কৰা প্রেরণ করা সঘনায় এই ঘা রাষ্ট্রীয় ঘাইপথ দুর্ঘটনা সংঘটিত হয়ে অহা পরিলক্ষিত হয়েছে কিছুদিন পূর্বে

জৰিয়তে বৈঠকত মিলিত হৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা লোকসভা নিৰ্বাচনৰ ফলাফলক লৈ আগতীয়া পৰ্যালোচনা কৰা হৈছে এই বৈঠকত বাইছ জুনত হ'বলগীয়া বৈঠকক লৈ মুখ্যমন্ত্ৰীয়ে বিশেষ নিৰ্দেশনা প্ৰদান কৰিছে শনিবাৰৰ বৈঠকত সভাপতি ভৱেশ কলিতা জিলা সভাপতি জিলাসমূহৰ প্ৰভাৰী আৰু সহপ্ৰভাৰীসকলে অংশগ্ৰহণ কৰিছে আজি যিহেতুকে কাজিৰঙাত সন্ধিয়াৰ ভাগত আন এক বৈঠকতো মিলিত হৈছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা কাজিৰঙাৰ যি বান পৰিস্থিতি সেই বান পৰিস্থিতি সন্দৰ্ভত তেওঁ আন এক বৈঠকত মিলিত হৈছিল আৰু একেখন ৰিজৰ্টৰ পৰাই আয়ৰা ৰিজৰ্টৰ পৰাই ভিডিঅ' কনফাৰেন্সযোগে ৰাজ্যিক বিজেপিৰ যিসকল নেতৃত্ব তেওঁলোকৰ সৈতে এক পৰ্যালোচনা বৈঠকত তেওঁ মিলিত হৈছে য'ত ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা উপস্থিত আছে লগতে প্ৰতিখন জিলাৰ সভাপতি বিজেপিৰ সভাপতি প্ৰভাৰী আৰু সহপ্ৰভাৰীসকলো উপস্থিত থকা পৰিলক্ষিত হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ সুৰক্ষাৰ বাবে কেতবোৰ পদক্ষেপ গ্ৰহণ কৰা হৈছে সেইমৰ্মে কাজিৰঙাৰ সুৰক্ষাৰ বাবে নিয়োজিত কৰা হৈছে তিনিটাকৈ কামাণ্ডো বাহিনী শীঘ্ৰেই ছশ ফৰেষ্ট বেটেলিয়নক নিযুক্তি দিয়া হ'ব কাজিৰঙাত বুঢ়া চাপৰি সুৰক্ষাৰ বাবেও এটা কামাণ্ডো বেটেলিয়ন নিয়োগ কৰা হৈছে কাজিৰঙাৰ খহনীয়া প্ৰতিৰোধৰ বাবেও বিশেষ ব্যৱস্থা গ্ৰহণ কৰা হৈছে ইতিমধ্যে এশ আশী হেক্টৰ ভূমি জাহ গৈছে খহনীয়াত সমস্যা সমাধানৰ বাবে এটা বিশেষজ্ঞৰ দলো গঠন কৰি দিয়া হৈছে চোৰাং চিকাৰীক নদী পথত প্ৰতিহত কৰাৰ বাবে বিছখনকৈ মেৰাইন ইঞ্জিনযুক্ত নাও প্ৰদান কৰা হৈছে হ'ব কাজিৰঙাত উল্লেখ যে আজি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কাজিৰঙাকে ধৰি আন আন ৰাষ্ট্ৰীয় উদ্যানৰ সুৰক্ষা আৰু বানে মাতি আনিব পৰা বিপদ সন্দৰ্ভত এক পৰ্যালোচনা বৈঠকত মিলিত হৈছিল আৰু এই বৈঠকতে কাজিৰঙাৰ সুৰক্ষা সন্দৰ্ভতো কেতবোৰ সিদ্ধান্ত গ্ৰহণৰ কথা সাংবাদিকক ইতিমধ্যে জানিবলৈ দিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু তাৰে ভিতৰত অন্যতম আছিল এইসমূহ বিছখনকৈ অত্যাধুনিক নাও ইতিমধ্যে কাজিৰঙাত দিয়া হ'ব বুলি তেওঁ জানিব দিছে যাতে নদী পথেৰেও চোৰাং চিকাৰী প্ৰতিহত কৰিব পাৰি আৰু লগতে চোৰাং চিকাৰী বিৰোধী অভিযানত ইতিমধ্যে নামি পৰা বুলি জানিব পৰা গৈছে বহুকেইটা কামাণ্ডো বেটেলিয়ান নিয়োগ কৰা হ'ব কাজিৰঙাত বুঢ়া চাপৰি সুৰক্ষাৰ ক্ষেত্ৰতো কেতবোৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে লগতে জনাব লাগিব যে কাজিৰঙাৰ সৰ্বাংগীন যি উন্নয়ন সেই সৰ্বাংগীন উন্নয়নক লৈ আজিৰ যি বৈঠক সেই বৈঠকত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে বান পৰিস্থিতিৰ বিশেষকৈ বান পৰিস্থিতিৰ যি শেহতীয়া বান পৰিস্থিতি সেই বান পৰিস্থিতিক লৈ আজিৰ এই বৈঠক অনুষ্ঠিত কৰা হৈছিল আৰু কাজিৰঙাৰ ইতিমধ্যে বহুখিনি ভূমি বানত জাহ পাইছে আৰু যাতে জাহ নাযায় তেনেকৈ ভূমিক গৰা খহনীয়াৰ কবলৈ যাতে আৰু ভূমি পৰি নষ্ট নহয় তাৰ প্ৰতি মুখ্যমন্ত্ৰীয়ে তৎপৰতা গ্ৰহণ কৰা পৰিলক্ষিত হৈছে আৰু আজিৰ যি বৈঠক সেই বৈঠকত বনমন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী উপস্থিত থকা পৰিলক্ষিত হৈছে কৃষিমন্ত্ৰী মন্ত্ৰী অতুল বৰা উপস্থিত আছিল লগতে কেইবাগৰাকীও মন্ত্ৰী উপস্থিত আছিল আৰু উচ্চ পদস্থ বিষয়াসকলেও এই বৈঠকত অংশগ্ৰহণ কৰা পৰিলক্ষিত হৈছে বানপানীৰ সময়ত যাতে কাজিৰঙাৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰ্ঘটনাত জন্তুৰ নিহতৰ সংখ্যা কমোৱাৰ লগে লগে বানপানীৰ সুযোগ লৈ যাতে চোৰাং চিকাৰীয়ে গড় হত্যা কৰিব নোৱাৰে তাৰ বিষয়টো আজি আমি পুংখানুপুংখ আলোচনা কৰোঁ পুলিচ আৰু কাজিৰঙাৰ কৰ্তৃপক্ষ দুয়োটাৰ মাজত সুসংহত সমন্বয় আমি ৰাখিবলৈ চেষ্টা কৰিম এই সময়ছোৱাত কাজিৰঙাত আমি তিনিটা অতিৰিক্ত কামাণ্ডো বেটেলিয়ন আমি ডিপ্লয় কৰিছোঁ এই মাহত ফৰেষ্টৰ এটা নতুন বেটেলিয়নৰ পাছিং আউট হ'ব আৰু সেই বেটেলিয়নৰো প্ৰায় ছশ জোৱানক আমি ফৰেষ্টৰ জোৱানক কাজিৰঙাত আমি ডেপ্লয় কৰাৰ বাবে চেষ্টা কৰিম আমাৰ বাবে অত্যন্ত সুখ হ'ব যে বুঢ়া চাপৰি উচ্ছেদৰ পিছত বুঢ়া চাপৰিখন লাহে লাহে এখন ধুনীয়া ৱাইল্ড লাইফ চেংচুৰিলৈকে গতি গঢ় লৈ উঠা আৰম্ভ হৈছে আমি প্ৰচেষ্টা কৰিম যাতে বুঢ়া চাপৰিত আৰু অধিক জন্তু যায় তাৰ বাবে বুঢ়া চাপৰিত যিখিনি প্লানটেশ্যন লাগে ফৰেষ্টেশ্যন লাগে জন্তুৰ কাৰণে খাদ্যৰ ব্যৱস্থা কৰিব লাগে তাক আমি চেষ্টা কৰিম আৰু তাৰ উপৰিও যাতে চোৰাং চিকাৰীয়ে তাত থকা গড় বা বন্য জন্তুক আক্ৰমণ কৰিব নোৱাৰে তাতে আমি এটা কামাণ্ডো বেটেলিয়নো বুঢ়া চাপৰিত আমি ডেপ্লয় কৰিম তাৰ বিষয়েও আজি সিদ্ধান্ত লোৱা হয় ফৰেষ্ট আৰু ৱাটাৰ ৰিচৰ্চ ডিপাৰ্টমেণ্টৰ এটা জইণ্ট টাস্ক ফ'ৰ্চ গঠন হ'ব আৰু এই জইণ্ট টাস্ক ফ'ৰ্চত ৱাইল্ড লাইফ এক্সপাৰ্ট থাকিব কাজিৰঙাৰ পূৰ্বৰ ডাইৰেক্টৰসকল থাকিব তেওঁলোকে আমাক ৰিকমেণ্ড কৰিব যে কোনটো টেকন'লজিৰ সু ব্যৱহাৰ কৰিলে আমি কাজিৰঙাৰ গৰাখহনীয়া তৎকালীনভাৱে আমি ৰোধ কৰিব পাৰোঁ আমি যোৱা বছৰ জিম কৰ্বেট পাৰ্কৰ পৰ্যটকৰ সংখ্যা পাৰ কৰি কাজিৰঙাই যোৱা বছৰ এটা অভিলেখ স্থাপন কৰিব পাৰিলে এইবাৰ কাজিৰঙা আৰু মানৱ অভয়াৰণ্যৰ ওপৰত টুৰিষ্ট ছেশ্বনটোৰ আগতে সুন্দৰ তথ্য চিত্ৰ বনাই ৰাষ্ট্ৰীয় চেনেলসমূহত আমি চলাবলৈ সিদ্ধান্ত লৈছোঁ যে কাজিৰঙালৈকে যাতে আমি আৰু অধিক টুৰিষ্ট আনিব পাৰোঁ